অষ্টাধিক বছৰ বুলি এটা সীমা দি থৈ দিছেও অষ্টাধিক আশী বৰিশ প্ৰমাণ গতিকে অষ্টাশী বছৰৰ ওপৰ হ'ল আৰু আৰু সেই সময়ত এতিয়া অলপ সময় বিষ্ণু নামত যে নাৰায়ণ নাৰায়ণ নামটো অতি গুৰুত্বপূৰ্ণ নাম যি নামৰ এইটো পিছতো আছে যে যি নামৰ দুটা অক্ষৰ মাতিলেই যথেষ্ট আৰু সেইকাৰণে কৈছে চাৰিও বেদৰ চাৰি অক্ষৰ সাৰ কাঢ়ি আনি ব্ৰহ্মাদেৱে বেকত কৰিয়া থৈলা নাৰায়ণ বাণী পঢ়ি নাৰায়ণ নামলৈ শুদ্ধ কৰোঁ আমি এটাই নহয় ভিতৰ শুনো শুদ্ধ কৰোঁ আমি চিত্ৰ আৰু বাহিৰ শুনো ছায়া দুইটাকে আমি শুদ্ধ কৰিব সেই নাৰায়ণ নাম সেই নাৰায়ণ নাম শুদ্ধ কৰোঁ আমি চিত্ৰ পায়া হৰি সন্তোষৰ কাৰণ আন ন গতিকে নাট ব্ৰহ্মত ৰা ৰময়তে উনত্ৰিশতয় জীয়তে মধ্যাহ্ন আনন্দতে নাট ব্ৰহ্মত জীৱই ৰমণ কৰি আনন্দৰে জীয়াই থকা নাট ব্ৰহ্ম শব্দ ব্ৰহ্ম নাট বুলি নাট মানে শব্দ এই শব্দ ব্ৰহ্ম ৰামত ৰামতে ৰম হবি ৰাম ৰামকৃষ্ণ ৰামকৃষ্ণ ৰাম হৰি হৰি ৰামতে ৰম হবি ৰাম নাট ব্ৰহ্ম ৰমণ কৰি আনন্দ চিত্তে মধ্যাহ্নত আনন্দ হয় আৰু জীয়াই থকা জীয়তী এই চাৰিটা অক্ষৰ চাৰি অক্ষৰ সাৰক আনিব আৰু তাকে মহাপুৰুষ গুৰু মাধৱদেৱে আকৌ এজন কৈছে অ বেদৰ গোপুত বৃত্ত নাৰায়ণ বেদৰ গোপুটো বৃত্ত চিত্ত শুদ্ধ কৰা দেহ শুদ্ধ কৰা চিত্ৰ শুদ্ধ কৰাৰ নাম হৈছে বৃত্ত বেদৰ গোপুত বৃত্ত নাৰায়ণ অ বেদৰ গোপুত বৃত্ত নাৰায়ণ দৈৱকৃত হন্তে সাক্ষাতে ভৈলা বিদিত জীৱৰ তাৰণ হেতু নাৰায়ণ পচাৰিলা নিজ যশ ধৰ্ম বিপৰীত জীৱৰ তাৰণৰ নাম নাৰায়ণ বেদৰ গোপন নাৰায়ণ বৃত্ত নাৰায়ণ আৰু অপৰাধ তজু নাম নাৰায়ণ জানি নামে পঢ়িলো আন গতি নাহি কে মৰণ অপৰাধ ক্ষমা কৰি তুমি দয়া শিল হৰি মোক ৰক্ষা কৰিও অপৰাধ বিনাশনৰ নাম নাহে সেইকাৰণে গুৰুজনাই কৈছে ভৰাম প্ৰথমে প্ৰণাম ব্ৰহ্ম ৰূপী সৰ্ব অৱতাৰৰ সৰ্ব অৱতাৰৰ কাৰণ পৰম মহাত্ম পূৰ্ণ নাৰায়ণ আচল নামটোৱেই বিপ্ৰয় লৈ ল'লে আচলটোৱেই লৈ ল'লে ইয়াৰ দুটাই যথেষ্ট বুলি কৈছে দুটাই যথেষ্ট চাৰিটাই গৈ দিলে প্ৰসংগত আছে গতিকে এনেদৰে নাৰায়ণত মজি গ'ল বিপ্ৰ আৰু তিনিটা যমদূত আহিল অ ভৈলয় আশী বিপ্ৰ ৰমৰণ সমনীত তিনি গোটা যমদূত আগে উপস্থিত অ ভয়ংকৰ যে হাজে আংগাৰ পূজ ৰঙা
সাধু চকুক প্ৰকাৰ গতিকে তিনিজন জমদূত আহিল। কিন্তু জমদূতৰ কথা লৈ তিনিজন জমদূত আকৌ আমি গুৰু দুজনাৰ আদৰ্শমতেহে যাওঁ। আমাৰ মহাপুৰুষ গুৰু মাধৱদেৱে ঘোষা ভাগিত কৈ থৈ দিছে তিনিটা জমদূত তিনি ভাগে দেখাইছিল। ওরা প্রাণ প্রয়াণর সময়াত কফ বাত পীত এই তিনটা জমলু হেঁচা মাছ ধরব জীব ও আদি যত সলসলাতে গাই থাকা হরি নাম নয়বা পান প্রাণের সময়ত পফ বাত বিদ্যাদি যত ও কণ্ঠ নিরোধনে তোমার স্মরণ তুমি এটাই কাম করব পারিবা ভগবন্তক স্মরণ করব পারিবা নহলে তিনটা রাস্তা তোমার বন্ধ চকুরে ধোয়া ধোয়া দেখিবা মুখের কানে শুনি নপাব। গতিকে এই ধরনের চিন্তায় দিকে হেঁচা মায় ধরল আর শিব অজামিল কি হল ধর্ষট লাগিল লাগি কি করেছে জীববাস করব লোতে পরা মুকনি তিনি জমদূত অং পাইলে অন্ত কালে হয় কাপে তনু দিছে তেজিলে কমল মূত্র হা কৈক গইলা মোর নারায়ণ ও এতে কেবল অন্তে দুটে ধরিলে বিপ্রক হৃদয়র পরায়ণে আজুরি মহাবীরা পাই বিপ্র হইলাই অচেত অরাম দিলাই আতরা এরিঙ্গ আশা নারায়ণ। গতিকে জীব যেতে বাস করব ওলা বেলা মহাবীরা পাই আশ নারায়ণ বলে চিঞরি প্রাণর কাতর আশ নারায়ণ বলে চিঞরার লগেলগে কোয়া হয়েছিল যে সখনে যেটা নববাস করে আসছিল অজামিলে বিষ্ণুদূতক দায়িত্ব দিছিল সেই স্থান তোমালে সচেতন হয়ে থাকিবা অলপ সময় নাই সেই স্থান তোমালে থাকবে সেই বাপ্পান লোক দৃষ্টি বেয়া থাক কিন্তু ভগবানের দৃষ্টি নাম যেটা তো ভরি পড়ে আছে এইটা পবিত্র হয়ে গেছে নামে তাক সকলখিনি পাতক নিস্তার করে পেলাইছে। গতিকে নাম থাকিলে লোক দৃষ্টির কথাটো ভগবন্তর দৃষ্টি না লোকে কি কইছে মোর নাম যেটি আছে মোর নামর মাহাত্ম গতিকে ওরাম মহাবীরা পাই বিপ্র হইলাই অচেতন ঢিলাই আত্মরাবে দিগ এখন জীববাস করি ভরাই জাত না দে হাত দিলে পিঠি ফাটা বান্ধ করি পাশ অরাম খেহি বেলা চারি দু বিষ্ণু দুটে ভ্রমে সুখে কৃষ্ণর কীর্তন শুনে মরণ তার মুখে ও তাক পীড়া করে কোন অধম পামরে এহি বলি খেদি গইলা চারি কি ধবরে। গতিকে তারপর চারি বিষ্ণুদু আহিব ভগবন্তর নাম কোনে মরণাত্মনাদত লৈছে কোনে নাম লৈছে আর লোকলগে আহিব গতিকে যেতিয়া আহি গল তারপর ওরাম তারপর
ভকত পীড়া পাইলে পৰম আপদে, পৰমখন চাৰে পাইলে চাৰি পাৰি গলে, চাৰ চাৰ বিপ্ৰপাৰন্তে আকে গেলি, কোবাই বেলা গিলা দুট সমস্তকে মিলি, চাপৰি চুলাদি ধৰা কাতিৰ প্ৰহাৰ, চৰতে দুৰ্গাৰ হৈল ভিন্ন কাৰ। গতিকে তাৰপিছত চাৰি বিষ্ণুযুত আহিল, মই ঘটনাৰ সময় আনিছিল পাণ্ডৱ আইনাতকৈ সমস্ত সময়ৰ তাগিদত। গতিকে যেতিয়া চাৰি বিষ্ণুযুত আহিল, চাৰি বিষ্ণুযুতৰ চাৰিটা কাম, প্ৰথম হৈছে যে জীৱ প্ৰথম কি কৰে, চাৰিটা বিষ্ণুযুতৰ চাৰিটা কাম আছে যে প্ৰথম জীৱ চৈতন্য শক্তি, তেওঁক মাৰিলে জীৱটো লৈ ল'লে আৰু জীৱক প্ৰথম চৈতন্য শক্তি, তাৰপিছত দৰ্শন শক্তি দিলে, তেওঁক চাব পৰা হ'ল। কি চাব পৰা হ'ল, যম আৰু বিষ্ণু দুটৰ কথোপকথন গোটেইখিনি তেওঁ অচেতন ভাৱত থাকিলেও দেখি থাকিলে, আৰু শ্ৰৱণ শক্তি দিলে, শুনিব পৰা হ'ল কি কি কৈছে তাকো শুনিব পৰা, আৰু কৰ্মবন্ধ চেট কৰি যি বান্ধিছিলে, জমে জপাই জপাই যি বান্ধিছিলে চেট কৰি। গতিকে এই চাৰিটা বস্তু যে প্ৰথম চৈতন্য মানে সেইটো কথা, চাৰিটা শক্তি যে তেওঁ প্ৰথম হৈছে নামত, তেওঁ এক নম্বৰ কথা যেতিয়া নামত শৰণ ল'লে, তেওঁ এক পুত্ৰ বুলি হওক কিবা বুলি হওক নামত যিটো শৰণ ল'লে হ'ল, তাৰপিছত তেওঁ সৎ সংগ পালে, বিষ্ণু পাৰিষদৰ সংগ পালে, সংগ পাৰিষদৰ পোৱাৰ পাছত তেওঁ কৰ্মবন্ধন চেদ হৈ গুচি গ'ল, তেওঁ শ্ৰৱণ শক্তি আহি গ'ল, কীৰ্তন শক্তি আহি গ'ল, শ্ৰৱণ শুনা শক্তি আহি গ'ল, দৰ্শন শক্তি আহি গ'ল, এই চাৰিটা বস্তু চাৰি ভাগত তেওঁ সৎসংগই তেওঁক দি দিলে, ক'ৰ পৰা, বৈকুণ্ঠৰ পৰা অহা পাৰিষদৰ তেওঁৰ কৃপাৰ পাৰিষদ। গতিকে এই ধৰণে অজামিলৰ মুক্তি, অজামিলৰ কি হ'ল এই গোটেই ঘটনাটো কাহিনীটো ঘটিল, আৰু ঘটাৰ পিছত যমদূত আৰু বিষ্ণু দূতৰ মাজত কথা পতা পাতি তেওঁ ধৰ্ম কথা তেওঁলোকে কথা আলোচনা কৰে, যে তোমালোকে এইটো কি ধৰ্ম নাজানা, এইটো কি ধৰ্ম নুবুজা, এই ধৰণে প্ৰশ্নৰ কথা আলোচনা কৰা হৈছে, প্ৰসংগটো অলপ দীঘল। আৰু তাৰপিছত যমদূতে যমক গৈ আপত্তি দিছে যে আমাক এনেকৈ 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 দেখা হ'ল, আমি বিষ্ণুজুতৰ পাহাৰী চলে, আৰু প্ৰসংগলৈ মই বেছি ক'ব নোৱাৰোঁ, গতিকেলৈ আমি এনেকৈ তেতিয়া যমে কিছুমান অতি তাত্ত্বিক দিশৰ প্ৰশ্নৰ উত্তৰ দিছে, অতি আলোচনা কৰিবলগীয়া কথা, যে বহুত গুৰুত্বপূৰ্ণ কথা কিছুমান কৈছে কৃষ্ণ। প্ৰথম বিষ্ণুতে যমদূতক সুধিছে কেইটামান প্ৰশ্ন, যে তহঁতি যদি সঁচাকৈ যমদূত হওঁ এইটো কাম কৰিব নালাগিছিল, ভকতক এনেকৈ বান্ধা মিলা কৰিব নালাগে, তোমালোকে কিয় বান্ধিলা, তোমালোকে নেজানা পৰমাৰ্থ শাস্ত্ৰত ধৰ্মশাস্ত্ৰত কোনবিলাক, কোন পৰমাৰ্থ ধৰ্মশাস্ত্ৰ শাস্ত্ৰৰ বিৰুদ্ধ কোন মহাধৰ্ম অভিলক্ষ যথেষ্ট, তহঁতি যদি যমদূতেই হয় কোন পৰমাৰ্থ ধৰ্ম, কোন পৰমাৰ্থ শাস্ত্ৰ মহাধৰ্ম কি যথেষ্ট, মনুষ্য লোকত তহঁতৰ কাৰ কাৰ হাতত অধিকাৰ আছে, আৰু কিবা কৰ্মী মানে হ'লে কৰে তোমাৰ, তাত নিবৰ কাৰণে তহঁতে জোপ লৈ ৰখি থাক, আৰু পুনৰ ভাবি নিশত যম বুলি কোন ধৰণৰ বাকী তহঁতে যমলোকলৈ লৈ যাওঁ, এনেকৈ বহুত কথা কৈছে, আৰু তাৰ উত্তৰো যমদূতখিনিয়ে বিষ্ণুজুতক কৈছে, কৈছে যদিও বিষ্ণুজুতে কৈছে যে আচলতে সেইটো কথা নহওঁ, আচলতে এনেকুৱা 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 না অনু অনু মানে অনুযায়ী কথাবিলাকে সঁচা কথা, আচলতে তোমালোকে যিবিলাক কথা কৈছে সেইবিলাক বেদতে সীমিত হৈ আছে, কিন্তু বেদতকৈ ওপৰত এটা বস্তু আছে, এটা বেদতকৈ ওপৰত এটা বস্তু নিয়মৰ নীতিৰ ওপৰত ভগৱন্ত নহয়, পৰম ব্ৰহ্ম পৰম ঈশ্বৰ পৰম কৃষ্ণ আছে, যাৰ আদেশ ব্ৰহ্মা হৰে সকলোৱে পীৰে বহে,
তেওঁৰ কথাখিনি যে তেওঁৰ নাম যেতিয়া ল'লে সকলো পাপ তেওঁৰ সমূহ লঞ্চে সমূহ লঞ্চে আৰু পাপ আনকি পাপ আৰু নোপজেও আৰু পাপ উপজিবলৈও ক্ষমতা নাইকিয়া হ'ল। পাপৰ আলু উভঞ্জে বুলি কৈছে, এটা নামে তেওঁ পাপৰ আলু উভঞ্জে বুলি কৈছে। ইমান শক্তি এটা নামত নাৰায়ণ। সেই তাৰপিছতে অজামিলে ভাবিছে এটা নাম লৈয়ে যদি মই ইমানখিনি পালোঁ গতিকে আৰু মই আৰু ইয়াৰ পিছত আৰু এই নামক নেৰোঁ। অজামিল তাৰপিছত পিছতহে মুক্তি হৈছে, লগে লগে অজামিল মুক্তি হোৱা নাই। অজামিলে মুক্ত জীৱন মুক্ত হৈ এই ধৰাধামতে আছিলে, পিছত অজামিল মুক্তি হৈছে। গতিকেলৈ গতিকে এটা নামে তেওঁ ওঠৰ বছৰ পৰমায়ু দি দিলে, ওঠৰ বছৰ এশ ছয় বছৰত বৈকুণ্ঠ প্ৰাপ্তি হৈছে বুলি কৈছে। গতিকে তাৰপিছত আমি এই এটা নামৰ শক্তিলৈয়ে গোটেই মহিমাখিনি আছে। এই বাপ বান্ধৱ আমাক সমস্ত সময়ৰ দাগিদা হৈছে, তাৰপিছত আমি সামৰি আৰু তাৰ আগতে আপোনাক ক'ব এটা নামৰ মহাত্মাৰ বিষয়ে অলপ কথাটো কওঁ। আৰু এয়া ভাগৱত পুৰাণ নহয়, বিষ্ণু এটা কাহিনী, আৰু কাহিনী ইণ্ডেক্সটো আহিছে আগত হৈছে বিষ্ণু কথা এটা নামৰ কাহিনী। আৰু এই কথাৰে আমি আজি ভাগৱত কথা সামৰি কৃষ্ণ এক নামৰ মহিমা, যিহেতু নামৰ প্ৰসংগতে ক'লে। এবাৰ এজন এটা জীৱই এবাৰেই কৃষ্ণ নাম লৈ জীৱনত এবাৰেই কৃষ্ণ নাম লৈ তেওঁ জীৱন সামৰিবলগীয়া আৰু গৈ লৈ গ'ল যমুনা ভৰি বান্ধি, ভৰি বান্ধি নি যমৰ আগত যমে চিত্ৰগুপ্তক ক'লে যে এওঁৰ কিমান কি বোলে মহাৰাজ, এই জীৱনত এই জীৱই এবাৰেই কৃষ্ণ নাম লৈছে, প্ৰভুৰ নাম এবাৰেই লৈছে আৰু লোৱা নাই, ইয়াৰ কিমান পাপ কাটা যাব এইবুলি চিত্ৰগুপ্তই সুধিছে। তেতিয়া যমে কৈছে ৰবা মোক বিভিন্ন নৰকত বিভিন্ন শাস্তি সেইটো স্কেলে দিছে, এটা নামে কিমান পাপ কাটিব পাৰে এইটো কথাটো মোক কোনেও কোৱা নাই, মই এইটোতো কথা মই সিদ্ধান্তটো দিব নোৱাৰিম। এটা কাম কৰোঁ, অহৰ্নিশে কৃষ্ণ নাম হৰিনাম জপ কৰি থকা পৰম বৈষ্ণৱ মই শিৱৰ ওচৰলৈ যাওঁ, তেওঁহে যদি এক নামৰ মহাত্মাৰ কথাটো জানিব পাৰে। এইবুলি যমে সেই জীৱটোক লগত কিন্তু লৈ ল'ব লাগিব, জীৱটো আৰু সেই লোকত থৈ আহিব নোৱাৰে, এটা লোকত এটা জীৱও ভগৱন্তৰ বা নিয়ম অনুযায়ী বেছি হ'ব নোৱাৰে। তেওঁ জীৱটো লৈ গ'ল, শিৱই ধ্যান কৰিছে, শিৱকো কথাটো সুধিলে বোলে ৰবা ৰবা এই জীৱটিয়ে এবাৰেই নাম লৈছে কৃষ্ণ নাম, ইয়াৰ কিমান পাপ কাটিম কিবা তুমি হিচাপ জানা নে? তেতিয়া শিৱ বোলে ৰবা মইতো এইটো কথা নেজানো, মোক ভগৱন্তৰ নাম সহস্ৰ নাম মোক জপিব দিলে মই অহৰহ ভগৱন্তৰ নাম মত মত্ত হৈ মই ভগৱানৰ নাম গুণ লৈ থাকোঁ, মই এইটো এইটো কথা মই মানে সিদ্ধান্ত দিব নোৱাৰোঁ এটা নামৰ কিমান পাৱা। গতিকে এটা কাম কৰোঁ বোলাচোন মোকো কিন্তু কথাটো জানিবলগীয়া কথা, গতিকে আমি বোলো দুইজনে আমি ব্ৰহ্মাৰ ওচৰলৈ যাওঁ, তেওঁহে সৃষ্টি কৰিছে, সেই সৃষ্টিগৰাকীজনকে সোধোঁ। এইবুলি দুয়োটাই দুইজনে গৈ ব্ৰহ্মাৰ ওচৰ পালে আৰু জীৱটোক লগত লৈ গুচি গ'ল। এইবাৰ ব্ৰহ্মলোক পালে, ব্ৰহ্মলোকতো ব্ৰহ্মা ক'লে বোলে কি হ'ল, বোলে এইটি জীৱই ধৰাধামত ভগৱন্তৰ নাম এবাৰে লৈছে, এটা নাম এবাৰ লৈছে, ইয়াৰ এতিয়া যমে কিমানখিনি পাপ কাটিব তাৰ হিচাপটো লাগে। কৃষ্ণ মোক ভগৱন্ত পুৰুষে আদেশ দিছে সৃষ্টি কৰিবলৈ, মোক সেইমতে জীৱ প্ৰয়োজনীয় ভগৱন্তৰ পুৰুষৰ আদেশ শিৰোগ্ৰাহ্য কৰি মই সৃষ্টিৰ বিনন্দীয়া কাৰ্য কৰি ফুৰিছোঁ, যাক য'ত যেনেকৈ যি বস্তু লাগে মই সকলো কৰিছোঁ, মোক চতুশ্লোকী ভাগৱত দিলে ভগৱন্তই সেইখিনিও মই কণ্ঠগত কৰিছোঁ, বাকী মইতোটো এইবিলাক এটা নামৰ কিমান শক্তি মইতোটো নাজানো, কিন্তু জানিব মোৰো প্ৰয়োজন, কিন্তু এটা কাম কৰি দিয়া বোলে কি বোলে যাৰ নাম তাকে সুধো, তেওঁহে যদি ইয়াৰ হিচাপটো দিব পাৰে
এই বুলি কি কৰে বোলে ইয়াক কি কৰিবা বোলে নহয় ইয়াক আৰু কান্ধত কেতিয়াবা ভাল ইয়াকে মোৰ ইয়াতো থব নোৱাৰা এই বুলি জীৱটোক কি কৰিলে লগত লৈ তেওঁলোক বৈকুণ্ঠ লোক আৰু বৈকুণ্ঠ লোকটো এতিয়া বৈকুণ্ঠ লোকত তেওঁকতো বৈকুণ্ঠৰ ভিতৰলৈ যোৱাৰ পাৰ্মিশ্যনটো আছে তিনিজন পৰম বৈষ্ণৱ কিন্তু জীৱৰটো নাই পাৰ্মিশ্যনটো তিনিজন পৰম বৈষ্ণৱ তেওঁলোকৰ পাৰ্মিশ্যন আছে ভগৱন্তক লগ কৰিবলৈ কিন্তু জীৱটো নাই বোলে ইয়াত কি কৰা বোলে ইয়াত ইয়াতে ৰাখা আমি ভিতৰলৈ গৈ কথাটো বুজি আহোঁ এইবুলি দুৱাৰ মুখতে জীৱটোৱে থৈ দি ভিতৰলৈ গ'ল ভগৱন্তে তিনিজনৰ মুখখন দেখিয়ে দূৰৰ পৰা কৈছে কিবা এটা সমস্যা এই প্ৰভু নক'ব দিয়ক বোলে কি সমস্যা কোৱাচোন বোলে এই ধৰাধামত এটা জীৱই জীৱনত এবাৰেই আপোনাৰ নাম গুণ লৈছে আৰু নালোৱা জমে পাজলত কৰিছে তাক কিমান পাপ কাটা যাব আপোনাক আমাক সেইটো কষ্ট নহয় ভগৱন্ত পুৰুষে বিচিত্ৰ হাঁহি এটা মাৰি গলে ভগৱন্ত পুৰুষে তেতিয়া বিচিত্ৰ হাঁহি এটা মাৰি গলে এটা নাম মোৰ কিমান পাৱাৰ সেই শক্তি মই কিবা জানি দিম মই মোৰ নাম লওঁ নেকি ভকতেহে লওঁ ভকতেহে জানিব এটা নামৰ কিমান পাৱাৰ মোৰ নাম লৈ ভকতে গতিকে মইতো ক'ব নোৱাৰিম সেইটো কথা তোমালোকে ভকতক সুধিব লাগিব কিন্তু এটা কথা ৰবা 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 আহিলে যেতিয়া জীৱটিক মাতাচোন তোমালোকে লৈ আহাচোন মই আদেশ দিছোঁ তোমালোকে ভিতৰলৈ লৈ আহা জীৱটো মই সুধো কথাটো বোলে তেতিয়া তিনিজন বাহিৰলৈ ওলাই আহি দেখে জীৱ তাত নাই বিচাৰ খোচাৰ কৰি আকৌ ভিতৰলৈ সোমাই গৈ ভগৱন্তৰ শ্ৰীচৰণত পৰিলে হে প্ৰভু জীৱটিটো বিচাৰি নকৰে এই জীৱ এই ব্ৰহ্মাণে জানা এই বৈকুণ্ঠ লোকলৈ যি জীৱ অহা মাত্ৰকে এওঁ বৈকুণ্ঠৰ পাৰিব লৈ যায় ই আৰু জীৱ হৈ থকা নাই ই বৈকুণ্ঠ পাৰিব হৈ গ'ল বাৰু তাৰ বাদ বিচাৰ কৰ্ম পিছত কৰিম তোমালোক এতিয়া নিজৰ নিজৰ স্থানত গৈ নিজৰ নিজৰ কাৰ্য কৰে তেনেকে কৰে তেতিয়া জমে বোলে হে প্ৰভু এইটো এটা সিদ্ধান্ত নহ'ল নহয় ইয়াৰ পিছত যদি আৰু আহে জীৱ মই কি এটা হিচাপ এটা দিয়ক মোক কিবা এটা হিচাপ কৰি সিদ্ধান্ত এটা দিয়ক আৰু মই বাৰে বাৰে আহি থাকিব লাগিব আপুনি মোক কিবা এটা দিয়ক প্ৰভু তেতিয়া ভগৱন্ত কৰা ভগৱন্ত পুৰুষে এইবাৰ ক'লে বোলে এটা কথা এনেকুৱা নিয়ম নাই এটা নামে কিবা পাত কাটিব পাৰে কিন্তু দেখিলে নহয় তোমালোকে কিন্তু আজি এটা সিদ্ধান্ত হ'ল বোলে কি বোলে মোৰ এটা নামৰ ইমানেই পাৱাৰ মোৰ এটা নাম শুদ্ধ চিত্তে যদি মৰদত কোনোবাই লয় তেওঁ ব্ৰহ্মা হৰ আৰু শিৱৰ কাণ্ডত উঠি বৈকুণ্ঠ পাব পাৰে এইটোৱে সিদ্ধান্ত মই কৰিলো এক নামে যত পাপ সংসাৰিতে পাৰে ততে পাতক বিকাশ কৰি তেনে কৃষ্ণ কৃষ্ণ চৰিত পৰম অমৃত কোটি কোটি জগ জপতি রেণু কোনো হে কৃষ্ণ গুণ ধর্ম অনুপার করি ধরা আন দেব ধর্ম দূরতে তেজিয়া কৃষ্ণ তো ভগতি ওহি তত্ত্বজনী চিন্ত স্বপ্ৰপাণী অনাদৰিয়ান কাম কৃষ্ণৰ কিংকৰে ৰচিলা শংকৰে ডাকি ৰাম ৰাম কৃষ্ণৰ কিংকৰে ৰচিলা শংকৰে ডাকি ৰাম
হৰণ শ্ৰীমন্ত শংক হৰি জানা যেন পৰ্বত তাহান্ত সমস্তরে কুশলার্থে হরি বল হরি বল।